Hello everyone, welcome to our new video. Today I am going to vlog. I am going to vlog. তো জোর সটি হওয়ার কারণে মই তেনেকে ফক বনোয়া হয় নাই জানে কোনত আকু হই থাকিলে কেনে কোয়া হয় পরিবেশটো তো হে কারণে মই ফক তেনেকে বনোয়া হয় নাই আর আজি আমি বাইদহত ঘরত আহিলো একটা তৰু বাইদেউ ভাত খাব মাতিছে কিন্তু হাতিপয়া মাতিছিলে মই হে আহিব পৰা নাই গাতু বেয়া খাবো তেনেকে ইচ্ছা নাই আনাহিম বুলে ভাবিছিলো আৰু বেয়া পাব বুলি এনে দেখা দিয়া নিচিনাকে আহিলো এতিয়া আ এখেতে স্কুলত গৈছিল স্কুলৰ পৰা আহিল আহি কেনে এতিয়া ৰাতি জামানে বাজিলে আৰু এতিয়া হে আহিলো আৰু এতিয়া গাড়ীত বহি আছো এখেতে কিবা আনিব গল আৰু মাইনা আৰু মই বহি আছো আৰু পামহি অলপ অলমান আছে কিছু দূৰ নাই ৰাস্তাটো পালুৱে ৰাস্তাটো মেড হত তো ইয়াতে যা বস্তু কিনি বদিলো তো আজি ভিডিওটো এনেকুৱাই হ'ব মানে সৰুকে হলেও মই এনে ব্লগ দিম বুলি ভাবিলো সৰুকে যিখিনি পাৰো দেখাম আপোনালোকে ভিডিওটো চাই থাকিব আরে ইয়া মাইনা হাই দিয়াচোন হাই হাই মই কান্দিছো বুলি কৈছো তাই নাহে কাপোৰ নিপিন্ধে কান্দি কান্দি একদম অৱস্থা বেয়া গাটো বেয়া হৈ আছিল তাইৰো বেয়া জ্বর এই দুদিনমান জ্বর উঠা নাই দুদিনমান আগতে বহুত জ্বর আছিল মোরও জ্বর আছিল আর মাইনারও জ্বর আর লড়াতরও জ্বর হয়ে আছে এখেতে খালি বাকি পড়ে আছে এখেতে হওয়া নাই আর এনেকাই ঘরখানোর সকল সদস্যরে মানে জ্বর হয়ে গল তো ঠিক আছে আমি যাই লো আর আপনাদের দেখাম আৰু আমি আহি পালো আৰু এয়া বাইদৰ লগত কথা পাতি আছো আৰু মাইনাই দিগদাৰ কৰি আছে তাই আহিয়ে ঘৰত যাব ওলাল মানে থাকিব ইচ্ছা কৰা নাই তোমার কান্দি আছো আৰু এতিয়া আমাক চাহ খাব দিলে আৰু ইয়াৰ লাড়ু পিঠা আৰু মাইনাই চাহ পাই মানে পাহৰি গ'ল তাই ঘৰতে যাব খুজি আছিল আৰু চাহ বিস্কুট এনেকে পাই কেনে পাহৰি গ'ল আৰু চাহ খোৱা হোৱাৰ পিছত আমাক ভাত খাব দিলে আৰু এয়া হৈছে হাঁহৰ মাংস আৰু মাছ আৰু ইফালে মাইনা খাই আছে হাঁহৰ মাংস মোৰ বহুতেই ফেভাৰেট হয় বহুত ভাল পাওঁ তো আজি হাঁহৰ মাংস খালোঁ আৰু খোৱা বোৱা হোৱাৰ পিছত আমি ঘৰলৈ আহিব ওলালোঁ এতিয়া এভৰিৱান আমি আহি পালোঁ আৰু এতিয়া আঠটামানে বাজিলে অলপ ৰাতিয়ে হ'ল আৰু আজি ভিডিঅ'টো এনেই সৰুকৈ অলপমান ভিডিঅ' কৰিলোঁ যিহেতু ব্লগ দিয়া হোৱা নাই আৰু ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু আপুনি যদি মোৰ চেনেলত আজি পোনপ্ৰথমবাৰৰ ভিজিট কৰিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলটো দবাই অল কৰি ল'ব তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ' ন'টিফিকেশ্যন মোৰ পোনপ্ৰথমে পাই যাব ঠিক আছে তেনেহ'লে আজিলৈ আহিছোঁ হাই দিয়াচোন আৰু আজি আমি বাই বাই দিওঁ আৰু নতুন এটা ভিডিঅ'ত আকৌ লগ পাম আৰু মাইনা কাপোৰ চেঞ্জ কৰি ল'ম বাই বাই দিয়াচোন গুড নাইট গুড নাইট ঠিক আছে
ঠিক আছে তেনহলে আজি লৈ আহিছো পুনৰতি নতুন ভিডিও হতে আকৌ লগ পাম আজি লৈ বাই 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 বাই